প্ৰথম মই গাড়ী চলাই আছিলোঁ। গাড়ী চলাই থকা অৱস্থাত চকু এটা অকণমান ৰঙা পৰিছিলে। মই ৰ'দলৈ চাব নোৱাৰোঁ, পানী ওলাই খজুৱাই, এনেকৈ মানে নগাঁও বনটনত দেখালোঁ, ডিমৌ কেঁচালৈতো দেখালোঁ। তাৰপৰা আকৌ এফ আই আৰ কৰিলে গুৱাহাটী শংকৰদেৱ নেতালয়লৈ। শংকৰদেৱ নেতালয় ক'তো ভাল নহ'ল। তাৰপিছত নেপাল গ'লোঁ। নেপাল যাবলৈ হাতে হাতত পইচা লাগিল, ঘৰৰ মাটি অকণমান আছিলে তাকে বিক্ৰী কৰি নেপাল গ'লোঁ। নেপাল গৈ দুবাৰকৈ গ'লোঁ, চকুৰ চিকিৎসাটো ভাল নহ'ল আৰু ভাল নহ'ব বুলি কৈছে তাত ডক্টৰে। চকুৰ যিটো ৰিটেনাৰটো খোজকাঢ়ি গ'ল বুলি কৈছে ডক্টৰে। কোৱামতে মই বিয়া পাতিছিলোঁ। বিয়া পতাৰ পিছত মোৰ ল'ৰা ছোৱালীও আছিলে, দুটা ফেমিলি আছিলে। মই এতিয়া অন্ধ হোৱাত সিহঁতেও মোক এৰি থৈ গুচি গ'ল। এতিয়া মই ঘৰখনত অকলশৰীয়াকৈ থাকোঁ। কোনো এসাঁজ দিওঁতে নাই, কোনোবাই মাটি যদি দিয়ে অকণমান কিবা, নহ'লে কণাই মোনাই তেনেকৈ এমুঠি বনাই খাই গৈ থাকোঁ। চৰকাৰ ফালৰ পৰা কোনো এটা বহুত কিবা কানি কোৱা হৈছে কাগজ পত্ৰ, কিন্তু নাই কৰা নাই, এতিয়া একো এটা সহায় নাই। আমাৰ ল'ৰাৰ এইটো ওচৰৰ ল'ৰা, নিজৰ হেৰিয়ে নিজৰ ল'ৰা নিচিনা, কিন্তু ল'ৰাটো হঠাৎকৈ ঘটনাটো হ'ল, হৈ আজিলৈকে ভাল নহ'ল। এতিয়া তাৰ পৰিবাৰো এৰি থৈ গ'ল, সতি সন্তানো এৰি থৈ গ'ল, এতিয়া সি অকলে অকলশৰীয়া হ'ল। গতিকে হেমন্ত বিশ্ব শৰ্মালৈ অনুৰোধ কৰিছোঁ যে ল'ৰাটোক অকণমান সহায় সাহাৰ্য কৰি পেলাই যেন উন্নত কৰক, এইখিনিয়ে যেন আপোনালোকক আপোনাক প্ৰাৰ্থনা কৰিছোঁ। অসুস্থ হোৱাৰ কাৰণে তেওঁ ট্ৰিটমেণ্ট কৰিছে যদিও আজিলৈকে ট্ৰিটমেণ্টটো ভাল হৈ নহয়। গতিকে চৰকাৰৰ পৰা আমি অনুৰোধ কৰিছোঁ যাতে কিবা এটা সাহাৰ্য দিলে যাতে তেখেতে উন্নতি হ'ব পাৰে, তাৰ কাৰণে আমি চৰকাৰৰ ওচৰত আমি আহ্বান জনাইছোঁ।